বন্ধু বান্ধবীসকল, ইতিমধ্যেই সুৰভি দাসৰ নিমা ডেঞ্জং বা ধাৰাবাহিকখন সম্প্ৰচাৰিত হ'ল কালাৰ্ছ টিভিত। এই ধাৰাবাহিকখন চাইছেনে? চাই কেনেকুৱা পাইছে কমেণ্ট এটা কৰি জনাবচোন। 22 আগষ্ট তাৰিখে সুৰভি দাসৰ হৈছে জন্মদিন আৰু সুৰভি দাসৰ জন্মদিনত নিমা ডেঞ্জং বা চিৰিয়েলখনৰ টীমে কেনেদৰে নিমাৰ বাৰ্থডে চেলিব্ৰেশ্যন কৰিলে তাৰে কিছু দৃশ্যাংশ আজিৰ এই ভিডিঅ'টোত আপোনালোকক মই দেখুৱাবলৈ চেষ্টা কৰিছোঁ। ভাল পালে শ্বেয়াৰ কৰিব, কমেণ্ট কৰি জনাব ভিডিঅ'টো কেনেকুৱা পালে, আৰু সুৰভি দাসে যাতে অসমলৈ গৌৰৱ কঢ়িয়াই আনে তাৰে কামনা কৰিলোঁ।